एवरीवन, मैं जे बी जे ब्लॉग है आप लोगों मोर चैनल ले स्वागत जनाइसु आरो जेहेतु एटा रातिपुआ समय मैं सकलोके गुड मर्निंग जनाइसु आरो जदि कोनोबा मोर चैनल नतुन होइसे जदि पारे जदि ভাল পায় মই নকওঁ যে ভাল নাপালে তো আপোনালোকে কেতিয়াও সাবস্ক্রাইব নকৰে যদি ভাল পায় মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰিব মই অনেষ্ট হ'বই লাগিব কাৰণ জিটি ব্লগ বনালেতো মানুহে কেতিয়াও নাচায় সেইটো সঁচা কথা যোনটো ফেক্ট সেইটো কৈ দিছোঁ চ' যদি ভাল পায় এটা লাইক দিব শ্বেয়াৰ কৰিব এণ্ড সাবস্ক্রাইব কৰিব অ'কে আজি তেতিয়াহ'লে আৰম্ভ কৰোঁ নহয় জানো আজি আমি অলপ ওলাই গৈছোঁ কিমাননো লকডাউন বুলি ঘৰতে সোমাই থাকিম নহয় জানো চ' অলপ মাস্ক চাক্স পিন্ধি আমি গোটেই হোল ফেমিলি ওলাই গৈছিলোঁ ক'ত ওলাই গৈছিলোঁ আপোনালোকে গম পাবই এয়া মোৰ সৰু ল'ৰাটো সি একদম বেয়া পাইছে তাক হেৰি কৰাৰ কাৰণে এয়া আমাৰ ডিব্ৰুগড়ৰ চকীডিঙি চাৰিআলি মোৰ ৰাইট ছাইডে আছে ডিচি কোৰ্ট আমি গৈ আছোঁ দেই জাষ্ট কিছুমান ৰাস্তা আমাৰ ডিব্ৰুগড়ৰ ৰাস্তা দেখুৱাব চেষ্টা কৰিছে ইয়াত ষ্টোন পেপাৰ চিজাৰ বুলি এটা গেম আছে ইয়াক খেলি আছে চব দুইটা মোৰ ছোৱালীজনী বিৰাট উৎপতীয়া হয় এয়া মোৰ সৰুটো এয়া মোৰ ডাঙৰ ল'ৰাটো লগত ব্লেংকেট লৈ আহিছে গাড়ীত এচি চলোৱা হয় যে সেইকাৰণে ইয়াৰ চক গোটেইকেইটাই জুচ খাই আছে সৰুটো বিৰাট শৰ্মিলা কিবা এটা ক'লে বিৰাট লাজ টাৰ্ম বিৰাট লাজ লাগে সেইটো মোৰ ডাঙৰটো চিপছ খাই আছে দুটা হেৰি খাই আছে অ আৰ এছ আমি গৈ আছোঁ ৰাস্তা কিছুমান দেখুৱাইছোঁ আমাৰ ডিব্ৰুগড় ৰাস্তানো কেনেকুৱা চাওক আমাৰ ডিব্ৰুগড় ৰাস্তাবিলাক এয়া আমি খনিকৰ পাৰ্কৰ ৰাস্তাটো পাইছোঁহি মোৰ হাজবেণ্ডে এইখিনিতে ক'লে কি মাস্ক পিন্ধি লোৱা এইটো মানে আপোনাৰ চেক পোষ্ট হয় চ' ল'ৰালৈকে মই মাস্কখন খুলি থৈছিলোঁ আকৌ পিন্ধি লৈছিলোঁ এয়া আমি গৈ আছোঁ এইখিনি এইবিলাক এৰিয়া আগতে কেনেকুৱা আছিলে এতিয়া ইমানেই ডেভেলপড হৈছে লাহে লাহে ডেভেলপ আচলতে ইয়াত ফ'ৰ লাইনটো আহিলেতো আচলতে ফ'ৰ লাইন অহাৰ লগে লগে এনেও এৰিয়াটো বহুত ডেভেলপড হৈ যায় আগতে এইবিলাক একদম পথাৰ আছিলে এতিয়া লাহে লাহে আমি গৈ আছোঁ এইটো ৰাস্তাদি বহুতখিনি মৰাণো যাব পাৰে ধৰক চবফালে ওলাব পাৰে আৰু এয়া দেখিছে নহয় কিমান ডাঙৰ ডাঙৰ ঘৰ বনাইছে মানুহে এইখন হ'ল আপোনাৰ শিক্ষা ভেলী ইয়াত মানে ডিব্ৰুগড় এখন ভাল স্কুল আৰু এতিয়া বেছিদিন হোৱা নাই বাৰু আজি ইমানেই গৰুৱে প্ৰব্লেম দিছে নহয় আমাক ৰাস্তাত মানে যেনি তেনি মানে গৰুবিলাক ওলাই গৈছে নাজানো আৰু কেলে ইমান গৰু এয়া আজি সোমবাৰ নমস্কাৰ জনাইছোঁ শিৱ মন্দিৰ হয় এইখন বাগান দুয়োকাষে বাগান দেখিলে ইমান ভাল লাগে ন গ্ৰীনেৰী চাৰিওফালে সেউজীয়া বিৰাট ভাল লাগে এয়া বাগানৰ পৰা মানুহবিলাক গৈছে সাধাৰণতে দেখা পোৱা নাযায় কিন্তু এয়া আমি গৈ আছোঁ বাগানৰ মাজে মাজে ইমান ভাল লাগে আগতেও কৈছোঁ ভাল লাগে এতিয়াও কৈছোঁ ভালেই লাগিছে ন এতিয়া আমাৰ লেফ্ট ছাইডে হ'ল আমি মৰাণ বা শিৱসাগৰ এইফালে যাব পাৰি লেফ্ট ছাইডে আমি এতিয়া জাষ্ট লেফ্ট ছাইডে এনেই এটা ভুমুকি মাৰিছোঁ আৰু ৰাইট ছাইডে হ'ল আপোনাৰ ক'ত যায় আপোনালোকে গম পাব ৰ'ব এয়া কিমান মানে ধুনীয়া ৰাস্তা পথাৰত মানুহবিলাকে এইখন পথাৰখন ইমান ভাল লাগিছে দেখি এইবিলাক মানুহবিলাকে মাছ মাৰিছে চাওক ইমান ভাল লাগে ন মাছ মাৰি আগতে আমিও মাৰিছিলোঁ দেই চালনী লৈ লৈছিলোঁ চালনীত মাছ উঠে যে ইমান ভাল লাগে সেই মাছ মৰা সেইটো
সঁচাকে আজিকালি ল'ৰা ছোৱালীয়ে সেইখিনি সুবিধা নাপায়, মানে অকল বেলেগ একো কাম নাথাকে, অনলি মোবাইল মোবাইল মোবাইল, মানে গেজেটবিলাকৰ লগতে ব্যস্ত হৈ থাকে। আমি আগতে যেনে হ'লেও চাইল্ডহুডটো এনজয় কৰিলোঁ আৰু, ল'ৰালি কালটো যোনটো বুলি কয়, পথাৰলৈও ধৰক গৈ পাইছোঁ, পথাৰত নামিও পাইছোঁ, আৰু মাছ মৰাৰ কথাটো ক'লোৱেই, চালনীত মাছ উঠে একদম যেতিয়া উঠে আপোনাৰ জঁপিয়াই থাকে যে ইমান, এয়া সঁচাকৈ মাছ মাৰি বিৰাট ভাল লাগিছিলে দেই সৰুতে। এয়া আমি এতিয়া চুকাফা ভৱন বুলি কয়, এইটো চুকাফা ভৱন আমাৰ ডিব্ৰুগড়তে আছে। এয়া দেখাব নোৱাৰিলোঁ ভালকৈ, ভিডিঅ' কৰিব নোৱাৰিলোঁ। আৰু এয়া হ'ল আমাৰ, ক'ত গৈছোঁ ৰ'ব, লাহেকৈ গম পাব ক'ত গৈছোঁ আমি, টাৰ্ণিং ল'লোঁ, এয়া আমাৰ আল্টিমেট ডেষ্টিনেশ্যন। এইটো ছাডেন ডিচিশ্যন হ'ল বাৰু দেই ইয়ালৈ অহাটো, কাৰণ যিহেতু এনেই ওলাই আহিছিলোঁতো, ছ' এইটো একদম ছাডেন ডিচিশ্যন আৰু, গম পাব ৰ'ব, কৈ আছোঁ ক'ত গৈ আছোঁ। এয়া ৰাস্তাটো খালী কাৰণ যিহেতু লকডাউন চলি আছে। মোৰ হাজবেণ্ডে একদম মানে গুণগুণাইছিলে, শুনিলে নাই বাৰু অলপকৈ, দেখিছে চাৰিওফালে পথাৰ আৰু সেইদিনাখন বতৰটো ইমান ভাল আছিলে, ভাল লাগিল গৈ। এটা লং ড্ৰাইভ বুলি নহয় আৰু, এটা শ্বৰ্ট ড্ৰাইভ হ'ল আৰু। এইখন টল গেট বনাইছে বোলে, ইতিমধ্যে মই কৈ দিওঁ তেতিয়াহ'লে, ৰ'ব ৰ'ব কৈ আছোঁ কৈ আছোঁ। এয়া আমি পালোহি বগীবিল ব্ৰিজ, বগীবিল ব্ৰিজ, ব্ৰিজখন সঁচাকৈয়ে বহুত ধুনীয়াকৈ বনাইছে, সঁচাকৈ বহুত ভাল লাগে। ইয়াত বিশেষকৈ ফটো তুলিবলৈ যে বিৰাট মজা। বাকী এইখনতো আপোনালোকে চবেই জানেই চাগে, এছিয়াৰ ছেকেণ্ড লংগেষ্ট ব্ৰিজ, আৰু আই থিংক 4.94 কিলোমিটাৰ হ'ব নেকি গোটেই লেন্থটো ব্ৰিজখনৰ, দেখিছে নহয়। আৰু সেইদিনাখন ৱেডাৰটো ইমান ভাল আছিলে নহয়, দেখিছে নহয়। আৰু তলতটো আপোনাৰ, এয়া নামিলোঁ, নামি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ বাৰু, দেখিছে নহয় কিমান ভাল লাগে, নামিয়ে পৰিৱেশটো বিৰাট ভাল লাগি যায়, মানে মনটো ভাল লাগি যায়। এয়া মোৰ ডাঙৰ ল'ৰা, মোৰ সমানে হ'লগৈ দেই সি, এয়া হাজবেণ্ডে পোষ্ট দিছে, ভাবিছে কি মই ফটো তুলিছোঁ বুলি। সিহঁতক নানামিবলৈ কৈছোঁ আৰু পটককৈ, কাৰণ ইমান মানে গাড়ীবিলাক আহি থাকে ন স্পীডত, আৰু স্পীডত আহিবই, ৰখাবলৈ প্ৰব্লেম হৈ যায়, দেখিছে ন কিমান স্পীডত আহে গাড়ীবিলাক, সৰু বাচ্চা লৈ যায় একদম সাৱধান দেই, একদম চাই থাকিব লাগে আৰু। অলপ আকৌ অলপ দেখুৱাই দিছোঁ চাওক, এয়া অলপ ষ্টিল ফটোজ আপোনালোকৰ আগত আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই চাগে ভালেই পালে, আগলৈ আকৌ মই আৰু এটা ব্লগ লৈ আহিম। আৰু আকৌ এবাৰ কৈছোঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লাইক দিব দেই, যিমান পাৰে শ্বেয়াৰ কৰিব আৰু লাইকছ দিব, আৰু যিখিনি মোৰ ভুল হৈছে সেইখিনি আপোনালোকে মোক প্লিজ আঙুলিয়াই দিব দেই, কাৰণ মই কওঁতে অলপ খোকোজা লাগে, মানে এতিয়াও অলপ নাৰ্ভাছনেছটো আছে, ছ' সেইটো কাৰণে অলপ ছৰি দেই। অ'কে বাই এভৰিৱান।